পিএনউজলে প্ৰত্যেকগৰাকী দৰ্শকক মই পুজে স্বাগতম জনাইছোঁ লগতে দিবলৈ ওলাইছোঁ এটা গুৰুত্বপূৰ্ণ বাতৰি বেলেংবাৰীত ঠায়ে ঠায়ে এতিয়া শিৱসাগৰৰ এটুবি খোৱা পানীৰ বাবে হাহাকাৰ কৰিব লগা হৈছে গঞা ৰাইজে যিহেতুকে উন্নয়নৰ নামত এতিয়া সঘনে শ্লোগান দিয়া এইখন চৰকাৰৰ দিনতে কিন্তু এটুবি বিশুদ্ধ খোৱা পানীৰ বাবে এতিয়া হাহাকাৰ কৰিছে জনতাই যিহেতুকে টেপ আছে কিন্তু পানী নাই এতিয়া ক্ষুদ্ৰ মহিলাই পানী নহা টেপত কলত হৈ এনেদৰে এতিয়া সংবাদ মাধ্যমৰ আগত চৰকাৰৰ বিৰুদ্ধে খোপ উজাৰিছে শিৱসাগৰৰ বান্তুং গাঁৱৰ পঞ্চায়তৰ অন্তৰ্গত বেলেগীবাৰীত বিশ্বাসপতিত এটুপি বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈছে বহু লোক আৰু উপান্ত হৈ এতিয়া জান আৰু পুখুৰীৰ লেতেৰা পানী খাবলৈ বাধ্য হৈ পৰিছে অঞ্চলটোৰ এতিয়া ৰাইজে যিহেতুকে উন্নয়নৰ সঘনাই শ্লোগান গোৱা এইখন চৰকাৰৰ দিনত কিন্তু এতিয়া এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে এতিয়া এনেদৰে হাহাকাৰ কৰিছে গঞা ৰাইজে আৰু সেয়েহে বেলেংবাৰীৰ বিশ্বাসপতি ৰাইজে গাঁওখনৰ বিশুদ্ধ খোৱা পানীৰ অৱস্থা দেখি বা যি অৱস্থা হৈছে তাৰ বাবে এতিয়া চৰকাৰৰ ওচৰত দাবী জনাইছে যে তেওঁলোকক এটা বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰি দিব লাগে আৰু যিহেতুকে আমি জনাই গৈ আছোঁ যে শিৱসাগৰ বান্তু পঞ্চায়তৰ অন্তৰ্গত বেলেঙাবাৰীত এতিয়া বিশ্বাসপতিত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে বঞ্চিত হৈ পৰিছে বহু লোক আৰু উপায়ন্তৰ হৈ এতিয়া জান আৰু পুখুৰীৰ লেতেৰা পানীকে ধৰি এনেদৰে লেতেৰা পানী খাবলৈ এতিয়া বাধ্য হৈছে অঞ্চলটোৰ ৰাইজে যিহেতুকে উন্নয়নৰ নামত এতিয়া সঘনে শ্লোগান দি থকা বিজেপি চৰকাৰখনৰ দিনটোতে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে বিশুদ্ধ খোৱা পানীৰ বাবে এতিয়া হাহাকাৰ কৰিব লগা হৈছে জনতা আৰু এইসকল জনতাই এতিয়া এনেদৰে কলৰ সন্মুখত এতিয়া এনেদৰে কলহ বা টিং ৰাখি এনেদৰে এতিয়া শ্লোগান দিছে আৰু লগতে দেখিবলৈ পোৱা গৈছে যে সংবাদ মাধ্যমৰ আগত বিজেপি চৰকাৰখনৰ বিৰুদ্ধে এতিয়া খোপ উজাৰিছে আৰু সেয়েহে বেলেঙাবাৰীৰ বিশ্বাসপতি ৰাইজে এতিয়া গাঁওখনক খোৱা পানীৰ ব্যৱস্থা কৰি দিবৰ বাবে এতিয়া চৰকাৰৰ ওচৰত কিন্তু দাবী উজাৰিছে পানী সমস্যাটো আজি 30 বছৰ হ'ব ইয়াত মানে প্ৰথমৰ পৰা যিটো আমাৰ পানী যোগান আঁচনি এইটো বেলেংবাৰী পানী যোগান আঁচনি বহি আছে আপোনাৰ এইটো দৰাগাঁও আৰু বেলেংবাৰীৰ মিডল চেণ্টাৰত কিন্তু এইটো বেলেংবাৰী পানী যোগান আঁচনি লিখা আছে তো তাৰ পৰা এই লাইন আমাৰ 30 বছৰ আগতে ইয়াত আহি পালে আৰু টেপো বনালে কিন্তু আজিলৈকে আমাৰ ৰাইজে পানী পোৱা নাই পানী পোৱাই নাই নহয় তেখেতে যিটো আঁচনি লৈছে তেখেতকতো আমি আন্তৰিক অভিনন্দন দিছোঁ জনাইছোঁ কিন্তু আজিলৈকে যিটো জল জীৱন মিছন কয় আমাৰ ইয়াত আজিলৈকে কিন্তু আহি পোৱা নাই কিন্তু আমাৰ মানুহ ইয়াত কমচে কম আপোনাৰ 2-3 হাজাৰ মানুহ আছে পানী সমস্যাটো বান্তুং গাঁও পঞ্চায়ত কয় আমাৰ নাজিৰা সমষ্টি শিৱসাগৰ হয় পানী যোগান আঁচনি মানে অন্য ছাইডত যদি হৈছে মানে আমাৰ এই জেগাত বেলেংবাৰী যিটো কয় আমাৰ ইয়াত কিন্তু পানী পোৱা নাই অন্যান্য ছাইডত পানী পাইছে কিন্তু আমাৰ এই মিডল চেণ্টাৰত কিন্তু আমি আজিলৈকে পানী পোৱা নাই কাটি দিয়া কথাটোতো মানে সেইটো হ'বই নোৱাৰে এইটো চৰকাৰী ফাণ্ডৰ পৰা অহা বস্তুটো কোনে কাটি দিব সেইটো এটা আমাৰ বেলেংবাৰীৰ মানে যিটো আমাৰ ইয়াত আহিছিলে এইটো কলাখোৱা যিটো এতিয়া বৰ্তমান আপোনাৰ 5 নম্বৰ ৱাৰ্ডৰ যিটো বহিছে এইটো বেলেংবাৰী নামত আঁচনিটো আহিছিলে কিন্তু এইটো কি কাৰণবশত মানে ইয়াৰ পৰা ট্ৰেঞ্চফাৰ কৰি আপোনাৰ 5 নম্বৰ ৱাৰ্ডত লৈ গ'ল পানীৰ সমস্যাটো এতিয়া কিছুমান মাথো টিউবৱেল আছে তাৰে পৰা খায় কিন্তু যদি খালেও কিয় মাথো টিউবৱেলৰ পানীকেইটা যথাসময়ত খায় তেতিয়া আমাৰ ইয়াত বহুতো মানুহৰ পেটত আপোনাৰ কিডনি ষ্ট'ন হৈ আছে কাৰণে পানীৰ কাৰণে নানা ধৰণৰ গেষ্টাইটিছ নানা ধৰণৰ বেমাৰ হৈ আছে